বহুদিনৰ পৰা বাট চাই থকা স্বাস্থ্য বিভাগৰ এডভাৰটাইজৰ এডমিট কাৰ্ড ওলাই আহিছে, এইটো গ্ৰেড ফ'ৰৰ ওলাইছে আজি অলপ আগতেই। গভৰ্ণমেণ্ট অফ আছাম কম্বাইণ্ড ৰিটেন এক্সামিনেশ্যন ফৰ গ্ৰেড ফ'ৰ পোষ্ট ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন, আছাম ডিৰেক্টৰেট অফ হেল্থ চাৰ্ভিচ, আছাম ডিৰেক্টৰেট অফ হেল্থ চাৰ্ভিচেছ ফেমিলি ৱেলফেয়াৰ আছাম, ডিৰেক্টৰ অফ আয়ুষ আছামৰ পৰা আপোনালোকে যিবিলাকৰ গ্ৰেড ফ'ৰৰ পৰীক্ষা দিবলৈ 22 তাৰিখে জানুৱাৰীত ৰৈ আছে, তেওঁলোকৰ বাবে এডমিট কাৰ্ড আহি গ'ল। ইয়াৰ পিছতে গ্ৰেড 3ৰ কাৰণে নন টেকনিকেলৰ ওলাব এডমিট কাৰ্ড, এইটো 22 তাৰিখৰ কাৰণে এডমিট কাৰ্ড ওলাই গ'ল। এডমিট কাৰ্ডৰ ডাউনলোডৰ লিংক ডেছক্ৰিপশ্যন আৰু কমেণ্টত দিয়া আছে। ধন্যবাদ।